নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী 12.2ৰ 2 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম। 2 নম্বৰ প্ৰশ্নটো হ'ল এটা চতুৰ্ভুজ ABCDৰ AB = 3 cm, BC = 4 cm, CD = 4 cm, DA = 5 cm আৰু AC = 5 cm। ইয়াৰ কালি উলিওৱা। প্ৰথমতে আমি চিত্ৰটো অংকন কৰি লওঁ। A, B, C, D চতুৰ্ভুজটো হ'ল ABCD। ইয়াত AB = 3 cm, ইয়াত লিখি লওঁ BC 4 cm, CD 4 cm, DA 5 cm আৰু কি দিয়া আছে AC হ'ল এই চতুৰ্ভুজটোৰ এডাল কৰ্ণ। এই কৰ্ণডালৰ মাপ দিয়া আছে AC 5 cm। ইয়াত এই কৰ্ণডালে চতুৰ্ভুজটোক দুটা ত্ৰিভুজত ভাগ কৰিছে। এটা হ'ল ABC আৰু এটা হ'ল ADC। প্ৰতিটো ত্ৰিভুজৰে আটাইকেইটা বাহু ইয়াত দিয়া আছে। এই ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ দিয়া আছে, গতিকে হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি আমি এই ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব পাৰোঁ। একেদৰে এই ত্ৰিভুজটোৰো প্ৰতিটো বাহুৰ দৈৰ্ঘ্য দিয়া আছে, গতিকে এই ত্ৰিভুজটোৰো হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি আমি কালি নিৰ্ণয় কৰিব পাৰোঁ। এই ত্ৰিভুজটোৰ কালি আৰু এই ত্ৰিভুজটোৰ কালি যোগ কৰিলে আমি ABCD এই চতুৰ্ভুজটোৰ কালি পাম। এতিয়া আমি সমাধানটো আৰম্ভ কৰোঁ। প্ৰথমতে কি কি দিয়া আছে লিখি লওঁ। দিয়া আছে AB = 3 cm, BC = 4 cm, CD = 4 cm, DA = 5 cm আৰু AC = 5 cm। হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি যেতিয়া আমি এটা ত্ৰিভুজৰ কালি নিৰ্ণয় কৰোঁ, তেতিয়া ত্ৰিভুজটোৰ অৰ্ধ পৰিসীমাটো আমাক প্ৰয়োজন হয়। গতিকে প্ৰথমতে আমি এই ত্ৰিভুজটোৰ পৰিসীমাৰ আধাটো উলিয়াই লওঁ। ত্ৰিভুজ ABCৰ অৰ্ধ পৰিসীমা ইয়াক S1 বুলি নাম দিওঁ। যিহেতু ত্ৰিভুজ দুটা, গতিকে ইয়াৰ অৰ্ধ পৰিসীমাটোক S1 বুলি নাম দিছোঁ আৰু ইয়াৰ অৰ্ধ পৰিসীমাটোক আমি S2 বুলি নাম দিম। = AB + BC + AC। AB + BC + AC মানে ABC ত্ৰিভুজটোৰ পৰিসীমা। আমাক লাগে অৰ্ধ পৰিসীমা, গতিকে এই পৰিসীমাক আমি 2ৰে হৰণ কৰিব লাগিব। ABৰ মাপটো কিমান? 3 cm, BC 4 cm, AC 5 cm। ইয়াৰ এককটো হ'ব চেণ্টিমিটাৰ। 3 × 4 = 7, 7 × 5 = 12, = 6 cm। এতিয়া ত্ৰিভুজ ABCৰ কালি তোমালোকৰ নিশ্চয় হিৰণৰ সূত্ৰটো মনত আছে। হিৰণৰ সূত্ৰটো মতে কি আছিলে? এটা ত্ৰিভুজৰ কালি √S × S - A, S - B, S - C। ইয়াত S এ বুজাইছে ত্ৰিভুজটোৰ অৰ্ধ পৰিসীমা আৰু ABC এ বুজাইছে সেই ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ। গতিকে ইয়াত আমি অৰ্ধ পৰিসীমাটোক ধৰিছোঁ S1, গতিকে ইয়াত লিখিম S1 - AB, S1 - BC, এইটো বাহু, S1 - AC এই বাহুটো।
S1 মানে 6 into 6 minus AB মানে 3 centimeter. S1 মানে 6 minus BC মানে 4 centimeter. S1 হ'ল 6 আৰু AC হ'ল 5. এতিয়া ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ, কাৰণ বাহুবিলাকৰ দৈৰ্ঘ্য সেন্টিমিটাৰত আছে, গতিকে সেই ত্ৰিভুজটোৰ কালিৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ. 6 into 6 minus 3 is equal to 3, 6 minus 4 is equal to 2, 6 minus 5 is equal to 1 centimeter square. 6ক লিখো 2 into 3, 6ক আমি 2 into 3 বুলি লিখিব পাৰো, into 3 into 2 into 1 centimeter square. ইয়াত 2 গুণ 2, গতিকে আমি একটো নিলিখো, এটো নিলিখিলেও হ'ব. এতিয়া চোৱা, ইয়াত আছে 2 দুটা যেহেতু আছে, গতিকে ইয়াৰ পৰা আমি এটা 2 উলিয়াই আনিম, আৰু ইয়াত আছে 3 দুটা, গতিকে এই দুটা 3ৰ পৰা আমি এটা 3 উলিয়াই আনিম. সেন্টিমিটাৰ স্কয়াৰ is equal to 6 centimeter square. এতিয়া আমি কি পালো, ABC ত্ৰিভুজটোৰ কালি পালো 6 centimeter square. ইয়াত মই লিখি থৈ দিওঁ. এতিয়া আমি ADC ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিম. প্ৰথমতে আমি ADC ত্ৰিভুজটোৰ পৰিসীমাৰ আধা উলিয়াই লম. ত্ৰিভুজ ADC ৰ অৰ্ধ পৰিসীমা ইয়াক ধৰো S2. AD plus CD plus AC, এই ত্ৰিভুজটোৰ বাহু তিনিটা হ'ল AD, CD, AC, গতিকে ইয়াত লিখিছো AD plus CD plus AC. তাৰ মানে এই AD plus CD plus AC এ ADC ত্ৰিভুজটোৰ পৰিসীমা বুজাইছে, গতিকে পৰিসীমাৰ যেহেতু আধাটোহে আমাক লাগে, গতিকে ইয়াত আমি কি দিম, 2. AD হ'ল 5 centimeter, CD হ'ল 4 centimeter, আৰু AC হ'ল 5 centimeter. Divided by 2, ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ. 5 4 9, 9 5 14, 14ক 2ৰে হৰণ কৰিলে হ'ব 7. তাৰমানে আমি অৰ্ধ পৰিসীমা কিমান পালো, 7 centimeter. এতিয়া হিৰনৰ সূত্ৰটো ব্যৱহাৰ কৰি আমি এই ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰোঁ. ত্ৰিভুজ ADC ৰ কালি √S2 minus AD, S2 minus CD, S2 minus AC, ইডাল AC, S2 মানে কিমান, 7, S2 minus AD, 7 minus AD হ'ল 5 centimeter. আকৌ S2 minus CD, S2 মানে 7, CD মানে 4 centimeter. S2 7 minus AC 5 centimeter. এতিয়া ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ. বাহুবিলাকৰ দৈৰ্ঘ্য সেন্টিমিটাৰত আছে, গতিকে ত্ৰিভুজটোৰ কালিৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ. 7 minus 5 is equal to 2, 7 minus 4 is equal to 3, 7 minus 5 is equal to 2 centimeter square. এতিয়া ইয়াত আছে 2 দুটা, গতিকে এই দুটা 2ৰ পৰা এটা 2 ওলাই আহিব. 2 7 3 গুণ 21, যেহেতু 7 আৰু 3 এটা আছে, গতিকে আমি সিহঁতক উলিয়াই আনিব নোৱাৰো, আৰু ইহঁত দুটা পূৰণ কৰিলে হ'ব 21. গতিকে আমি কিমান পালো, 2√21. ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ. এতিয়া √21ৰ মানটো নিৰ্ণয় কৰোঁ.
তোমালোকে 21 বৰ্গমূল নিৰ্ণয় কৰা 6-7ত শিকি আহিছা মই ইয়াত কৰি দিছো চোৱা তোমালোকে প্ৰথমতে এনেকৈ লিখি লোৱা 21.4 দি লোৱা এনেকৈ বৰ্গমূল নিৰ্ণয় কৰিলে দীৰ্ঘ হৰণৰ নিয়মেৰে বৰ্গমূল নিৰ্ণয় কৰোঁতে আমি এনেকৈ জোৰ কৰি লওঁ গতিকে ইয়াত মই 4 দি লৈছো তেতিয়া জুৰিয়া হৈ থাকিব এতিয়া আমি ভাজকটো যি দিম সেই সংখ্যাটোকে আমি ভাগফল হিচাপে দিম গতিকে ইয়াত যদি মই 5 দিওঁ তেতিয়া হলে ইয়াত ধৰি লৈছো 5 দিলো ইয়াত 5 দিলো তেতিয়া হলে 5 গুণ হ'ব কিমান 25 21তকৈ ডাঙৰ হ'ব গতিকে আমি ইয়াত 5 দিব নোৱাৰো গতিকে 5তকৈ সৰু সংখ্যা এটা দিব লাগিব গতিকে আমি কিমান দিম 4 গুণ 16 25 পৰা 16 বিয়োগ কৰিলে হ'ব 5 এতিয়া 4 লগত 4 যোগ কৰা 4 লগত 4 যোগ কৰিলে হ'ব 8 ইয়াৰ পিছত দুটা শূন্য নমাই আনা যেহেতু দশমিকৰ পিছত থকা দুটা শূন্য নমাই আনিছো গতিকে ইয়াত 4ৰ সোঁফাললৈ এটা দশমিক দিয়া ইয়াৰ পিছত ইয়াত এটা সংখ্যা দিম আৰু সেই সংখ্যাটো আমি ইয়াতো দিম তেতিয়া এই সংখ্যাটোৰে এই গোটেই সংখ্যাটোক পূৰণ কৰিলে কিমান হ'ব লাগিব 500 নাইবা 500তকৈ সৰু সংখ্যা এটা আমি পাব লাগিব তেতিয়া হলে ইয়াত আমি যদি 5 দিওঁ তেতিয়া হলে 500 বা 500তকৈ সৰু সংখ্যা এটা আমি পাম এই কথাটো মই নিজে অনুমান কৰি লৈছো তোমালোকে নিজে অনুমান কৰি ল'ব লাগিব এতিয়া চোৱা 5 গুণ 25ৰ 5 2 উকলিল 5 8 গুণ 40 40 2 42 10ৰ 5 গলে 5 9ৰ 2 গলে 7 ইয়াত থাকিলে 4 ইয়াৰ পিছত এই দুটা শূন্য নমাই আনা এতিয়া এই দুটা শূন্য নমাই আনিলো ইয়াৰ পিছৰ পৰ্যায়টো হ'ব ইয়াৰ লগত আমি 5 যোগ কৰিব লাগিব এই সংখ্যাটোৰ একক স্থানত আছে 5 গতিকে ইয়াৰ লগত আমি 5 যোগ কৰিম ইয়াৰ লগত 5 যোগ কৰিলে কিমান হয় 5 10ৰ 0 1 উকলিল 8 1 9 এই সংখ্যাটো অকনমান ইফালৰ পৰা লিখিছো 90 ইয়াৰ পিছত আমি এই স্থানত এটা সংখ্যা বহাম আৰু সেই সংখ্যাটো ইয়াতো বহাম এতিয়া ইয়াত যদি 8 বহাও তেতিয়াহলে ইয়াতো আমি 8 বহাব লাগিব 8 8 গুণ 64 8 9 গুণ 72 10ৰ 4 গলে 6 9ৰ 6 গলে 3 ইয়াত থাকিলে 4 4 পৰা 2 বিয়োগ কৰিলে হ'ব 2 ইয়াৰ পিছত আমি আৰু নকৰো এনেকৈ ওলাই গৈ থাকিব আমি ইমানতে এৰিম এতিয়া ৰুট 21 মানে কিমান হ'ব 4.58 সেন্টিমিটাৰ স্কয়াৰ 2 8 গুণ 16ৰ 6 1 উকলিল 2 5 গুণ 10 10 1 11ৰ 1 উকলিল 1 2 4 গুণ 8 8 1 9 কিমান পালো 9.16 সেন্টিমিটাৰ স্কয়াৰ ইয়াত যেহেতু আৰু সংখ্যা ওলাই গৈ থাকিব গতিকে এটো এটা আমি মোটামুটি মান লৈছো গতিকে আমি ইয়াত কি বুলি লিখিম প্ৰায় ইয়াতো লিখি দিও প্ৰায় এতিয়া ADC ত্ৰিভুজটোৰ কালি কিমান পালো 9.16 সেন্টিমিটাৰ স্কয়াৰ 9.16 সেন্টিমিটাৰ স্কয়াৰ এতিয়া এই ত্ৰিভুজ দুটাৰ কালি যদি আমি যোগ কৰি দিও তেতিয়া হলে ABCD চতুৰ্ভুজটোৰ কালিটো পাই যাম এতেকে ABCD চতুৰ্ভুজৰ কালি ত্ৰিভুজ ABCৰ কালি যোগ ত্ৰিভুজ ADCৰ কালি ত্ৰিভুজ ABCৰ কালি কিমান 6 সেন্টিমিটাৰ স্কয়াৰ 6 প্লাস আৰু ত্ৰিভুজ ADCৰ কালি 9.16 সেন্টিমিটাৰ স্কয়াৰ 9.16 সেন্টিমিটাৰ স্কয়াৰ এটা আমি প্ৰায় বুলি লিখিব লাগিব ইয়াৰ পিছত 9.16 6 6 1 9 6 15 15.16 সেন্টিমিটাৰ স্কয়াৰ
এতিয়া ইয়াক আমি এনেদৰে লিখিম 15.2 সেন্টিমিটাৰ স্কয়াৰ ইয়াত যেহেতু 6 আছে গতিকে ইয়াত এক এটা বহাই দিলেই হ'ল এতিয়া আমি ABCD চতুৰ্ভুজটোৰ কালি কিমান পালো 15.2 সেন্টিমিটাৰ স্কয়াৰ ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী 12.2 ৰ 2 নম্বৰ প্ৰশ্নটোৰ আলোচনা কৰিলো তোমালোকে নিশ্চয় বুজিব পাৰিছা আজিলৈ ইমানেই ধন্যবাদ